নলবাৰী জিলাৰ পশ্চিম বৰখেতীৰ মৌজাৰ অন্তৰ্গত গোৰাখাটাৰী গাঁৱৰ বাৰ গোপাল থানত ভক্তৰ সমাগমত উথপথপ হৈ পৰিছে। গোৰাখাটাৰী গাঁৱৰ পূব চুপাৰৰাইজে বিগত 4 বছৰৰ দৰে এইবাৰো আধ্যাত্মিক কাৰ্যসূচীৰে বাৰ গোপাল থানত পঞ্চম বাৰ্ষিক মাঘী পূৰ্ণিমা উদযাপন কৰে। পুৱাৰে পৰা গাঁওখনৰ যুৱতী মহিলা আবাল বণিকৰ সমান্তৰালভাৱে পুৰুষসকলেও বাৰ গোপাল থানলৈ আহি ধূপ ধূনা নৈবেদ্য আগবঢ়াই মনোবাঞ্ছা সিদ্ধিৰ বাবে প্ৰাৰ্থনা জনোৱা পৰিলক্ষিত হয়। দুপৰীয়াৰ ভাগত গাঁওখনৰ লগতে ৰামপুৰ, দোলাহাল, দমদমা ইত্যাদি অঞ্চলৰ সহস্ৰাধিক ভক্তগণৰ উপস্থিতিত হোমযজ্ঞ পৰ্ব সমাপন কৰা হয়। তাৰ পিছতে ৰাইজৰ দান বৰঙণিৰে প্ৰস্তুত কৰা সমূহীয়া ভোগ গ্ৰহণ কৰে অঞ্চলটোৰ ৰাইজে। পঞ্চম বাৰ্ষিক মাঘী পূৰ্ণিমা উপলক্ষে আজি পুৱা প্ৰভাত ফেৰীৰে দিনজোৰা কাৰ্যসূচী শুভাৰম্ভ কৰা হয়। পুৱা 7 বজাত গাঁৱৰ অকুমাৰী কন্যাৰ দ্বাৰা জল অনাময় পৰ্ব সম্পন্ন কৰে। পুৱা 7:30 বজাত ধৰ্মধ্বজা উত্তোলন কৰে গোৰাখাটাৰী গাঁও উন্নয়ন সমিতিৰ সভাপতি গোলক চন্দ্ৰ নাথে। তাৰ পিছতে গাঁও উন্নয়ন সমিতিৰ সম্পাদক জগদাচৰণ তালুকদাৰে কাৰ্যালয় উদ্বোধন কৰে। পুৱা 9 বজাত মন্দিৰৰ মুখ্য দুৱাৰ মুকলি কৰে দৌলাশালৰ সমাজ সেৱক ৰজনী বৰ্মনে। পুৱা 10:30 বজাত অনুষ্ঠিত হয় ভাগৱত পাঠ। হোম যজ্ঞৰ পিছতে গাঁওখনৰ আয়তীসকলৰ দ্বাৰা নাম প্ৰসংগ অনুষ্ঠিত হয়। এটা আধ্যাত্মিক দৃষ্টিভংগীৰে এই অঞ্চলৰ ৰাইজে আমি একত্ৰিতভাৱে এই অনুষ্ঠানটো কৰি আছোঁ, ধৰ্ম আৱাহন কৰি আছোঁ আৰু আমি ঈশ্বৰ ভগৱানক চিন্তা কৰি লৈ এটা এনেকুৱা ধৰণৰ চিন্তা চৰ্চা আমি ইয়াত পৰিৱেশ গঢ়ি তুলিছোঁ যে এই এটা আডাল গছ, এই গছডালৰ বয়স মানে আহত গছ, এই গছডালৰ বয়স আমাৰ যিসকল অতীতৰ আমাৰ আইতা আতা ককাদেউতা এইবিলাক আছে তেওঁলোকৰ মতে এই গছডালৰ বৰ্তমান বয়স 400 বছৰৰ ওপৰ, 400 বছৰৰ ওপৰৰ গছ এডাল বৰ্তমান এতিয়া তেজাল হৈ আছে। তাৰ যিবিলাক ঠানি ধূনা পাতবিলাকৰ যিটো সৌন্দৰ্য, বিকশিত প্ৰাকৃতিক সৌন্দৰ্য অতি মনোৰম। এই মনোৰমৰ মাজত ভগৱান শ্ৰীকৃষ্ণৰ যিটো বাৰগোপালৰ যিটো দৃষ্টিভংগী, এইটো আধ্যাত্মিক দিশৰ ওপৰত আমি ৰাইজে কৌটিবাৰ নমস্কাৰ কৰিছোঁ যাতে শান্তি সম্প্ৰীতি বিৰাজ কৰে এই অঞ্চলত, যাতে আমাৰ সকলো মানুহ আমি যাতে একত্ৰিতভাৱে ধৰ্ম চৰ্চা কৰিব পাৰোঁ, এইটো আমাৰ মুখ্য উদ্দেশ্য লৈ আমি এইটো কৰি আছোঁ। আৰু এই বছৰ আমি 5ম বছৰ ভৰি দিছোঁ। এই 5ম বছৰত ভোগদাতাৰ সংখ্যা এনেকুৱা বাঢ়িছে যে আমি এই কমিটিয়ে অলপ আচৰিত হৈছোঁ আৰু আচৰিত হৈ আমি ভোগদাতাসকলক ধন্যবাদ জনাইছোঁ। আগৰ পৰাই ইয়াত গৰু চৰাইছিল, ইয়াত মানে তোমাৰ বাৰগোপালক মানে ভোগ দিছিল, এই যি মাহাত্ম্য এই গছডালৰ তলত, যে সাধাৰণভাৱে আমি এনেকুৱা এটা আমাৰ আত্মবিশ্বাস হয় যে ইয়াৰ বাৰগোপালে আহি ভৰ খায়, সৰু সৰু ল'ৰা ছোৱালী ইয়াত নাচে, গান গায়, নৃত্য কৰে, এইবিলাক আচৰিত মাহাত্ম্য আমাৰ ৰাইজক আকৰ্ষণ কৰিছে। মুকালমুৱাৰ পৰা সুৰজিৎ পাঠকৰ ৰিপৰ্ট, অসম আদিত্য।